এয়া মই কেনেধৰণে বনাইছোঁ, কি দিছোঁ, এতিয়া ভিডিঅ'টো চালে গম পাব। এতিয়া ভিডিঅ'টোৰ মাজলৈ যাওঁ বলক। এই ৰেচিপিটো বনাবলৈ আপোনালোকে পৰঠাৰ দৰে ৰেচিপিটো বনাবলৈ 1 কাপ আটা লৈ ল'ব, 2 চামুচ বেচন, তাৰ পাছত অকণমান নিমখ দি দিব। এয়া নিমখ দি দিছোঁ, হালধি অকণমান দি দিব। তাৰ পাছত এয়া বন্ধাকবি সৰু সৰুকৈ কাটি থৈছোঁ, বন্ধাকবি দিব। কেঁচা জলকীয়া দিব। খাবলৈ খুবেই ভাল লাগে, ঠাণ্ডা বতৰত এটা সুন্দৰ ৰেচিপি, আপোনালোকে বনাই খাব। সাধাৰণতে ৰুটি বনোৱাতকৈ এনেধৰণে শাক চব্জি মিলাই বস্তুটো বনালে অলপ বেলেগ ধৰণৰো হয়, খাবলৈও ভাল। আপোনালোকে এনেধৰণে খাব পাৰে। পিঁয়াজ দি দিলোঁ। এতিয়া মই গোটেইখিনি আটাইখিনি ধুনীয়াকৈ মিহলাই অকণমান পিঠাগুড়ি দি দিম। এয়া এমুঠি পিঠাগুড়ি দি দিছোঁ, শুকান পিঠাগুড়ি। তাৰ পাছত এতিয়া ধুনীয়াকৈ মই এইখিনি মিহলাই লৈ ডিম এটা ভাঙি দিম। এতিয়া ধুনীয়াকৈ এইখিনি ঘুটি ল'ব লাগে। আপোনালোকে এনেকৈ বনাই খাই চাবচোন, খুব ধুনীয়া এটা ৰেচিপি। বিশেষকৈ ঠাণ্ডা বতৰত এতিয়া খাবলৈ খুবেই ভাল। এনেধৰণে খুব ঘুটিব লাগিব। ঘুটি লৈ পানী অকণমান দি ধুনীয়াকৈ পনীয়া কৰি ল'ব লাগে। এতিয়া টেমা এখনত অকণমান বাটাৰ দি গৰম হ'বলৈ দিব লাগে। টেমাখন খুব গৰম হ'বলৈ দিব লাগে। আপোনালোকৰ বাটাৰ নাথাকিলে অকণমান ৰিফাইন দি এনেকৈ ঘঁহি দিব পাৰে। টেমাখন গৰম হ'বলৈ দি চিমত দি দিব, কমাই দিব জুইডাল। তাৰ পাছত এহেতা দি দিব। এনেকৈ এহেতা দি দিব, মেলি দিব, তাৰপৰা ঢাকি দিব। যেতিয়া সিজি আহিব লাহেকৈ উল্টাই দিব। এনেধৰণে বনাব। মই কেইবাটাও এনেধৰণে বনালোঁ। এনেধৰণে ঢাকি দিব। একেবাৰে লাগি থকাকৈ নাঢাকিব। মই লাগি থকা ঢাকনিখন এৰুৱাই এখন দিছোঁ, ডাঙৰ এখন। তাৰ পাছত এনেকৈ লুটিয়াই দিব। দেখিছেনে, অকণমান দেখিবলৈও বেলেগ হৈছে আৰু খাবলৈও বহুত বেছি ধুনীয়া। আৰু এটা মই বনাই দেখুৱাইছোঁ। এনেধৰণে দি টেমাখনত দি অলপ সময় ঢাকি থৈ ওপৰটো যেতিয়া সিজি আহিব তেতিয়া উল্টাই দিব। ইয়াৰ লগত খাবৰ কাৰণে এবিধ চাটনি বনাইছিলোঁ, জলকীয়া চাটনি। জলকীয়াখিনি লৈ ধুনীয়াকৈ মই সিজাই লৈছোঁ। আদা এটুকুৰা, কেঁচা আদা দি দিছোঁ। এয়া ধনিয়া, কেঁচা ধনিয়া দিছোঁ আৰু 2 ফুট নহৰুৰ সৈতে মই এইখিনি সিজাই ল'লোঁ। দেখিছেনে, জলকীয়াখিনি সিজাই এনেকৈ ঠাৰিয়ে চাৰিয়ে দি দিব। অকণমান নিমখ দি গোটেইখিনি মিহিকৈ পিচি ল'ব। তাৰ পাছত পৰঠাটোৰ লগত আপোনালোকে খাই চাব, বহুত ধুনীয়া। এয়া হৈ গ'ল। দেখিছেনে কিমান ধুনীয়াও লাগিছে, খাবলৈও বহুত বেছি টেষ্টি। আপোনালোকে বনাই খাব। এনেদৰে নতুন ভিডিঅ' লৈ মই আকৌ আহিম। আপোনালোকৰ ওচৰলৈ আহিম। এনেদৰে মোক ছাপোৰ্ট কৰি যাব। লাইক, কমেণ্ট, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে যিসকল নতুনকৈ আহিছে পেজটো ফ'ল' কৰি দিব। এয়া চাটনি লৈছোঁ, দেখিছেনে কিমান ধুনীয়া হৈছে চাটনিখিনি। তাৰ পাছত এই পৰঠাৰ লগত এয়া খাবলৈ মই বাঢ়ি লৈছোঁ। আজিলৈ আহিছোঁ, বাই।